Hello everyone, Assalamwalaikum. আজি শেয়াৰ কৰিবলৈ লৈছোঁ এটা নতুন ৰেচিপি আৰু আজিৰ ৰেচিপিটো হৈছে চিকেন বিৰিয়ানী ৰেচিপি আৰু চিকেন বিৰিয়ানীটো সকলোৰে ফেভৰেট হয় আৰু মই এইটো আজি একদম কম সময়ৰ ভিতৰত বনাইছোঁ আৰু কম মছলাৰ ভিতৰত বনাইছোঁ আৰু একেবাৰে ইজি পদ্ধতিত তো কেনেকৈ বনাইছোঁ আজি তাকে শেয়াৰ কৰিম আৰু চিকেন বিৰিয়ানী যেতিয়া বনাই আছোঁ চিকেন বিৰিয়ানী বনাবৰ কাৰণে প্ৰথমতে চিকেন বিৰিয়ানী যিখিনি বস্তু সেইখিনি ৰেডি কৰি ল'ম আৰু মই চিকেন বিৰিয়ানীটো ইফতাৰত বনাইছিলোঁ সেইকাৰণে কৈছোঁ যে একেবাৰে কম সময়ৰ ভিতৰত বনোৱা বুলি তো এইটো বনাবৰ কাৰণে প্ৰথমতে মই লৈ লৈছোঁ চিকেন 1 কিলো লগতে লৈছোঁ 1 কিলো চাউল আৰু লগতে পিয়াজ কাটি কিনে লৈছোঁ সৰু সৰুকৈ কাটি লৈছোঁ একদম পাতলকৈ এতিয়া মই প্ৰথমতে চাউলখিনি বইল কৰিব লাগিব সেইকাৰণে ডেক্সিত পানী বহাইছোঁ এইখিনি পানী বহাই দিছোঁ এতিয়া এইখিনি গৰম হ'বলৈ থৈছোঁ ইয়াৰ পিছত আগতে মই এটা মছলা ৰেডি কৰি ল'ব লাগিব মানে গোটেইখিনি মছলা মই এটা বাচনত ঢালি ল'ম যেহেতু কৈছোঁ কম সময়ৰ ভিতৰত বনোৱা বুলি তো প্ৰথমতে ঢালিছোঁ ধনিয়া পাউডাৰ তাৰপাছতে দিছোঁ ইয়াতে ৰেড চিলি পাউডাৰ চিকেন মছলা আৰু লগতে এতিয়া দিছোঁ এইখিনিতে গৰম মছলা 1 চামুচ লৈছোঁ আৰু লগতে ইয়াতে দিছোঁ জিৰা পাউডাৰ আৰু বিৰিয়ানী মছলাটো 2 চামুচ দিছোঁ বাকি এইখিনি মছলা আৰু যেটো কাশ্মীৰী মিৰ্চ যেটো এণ্ডত দিম তো সেইটো ইয়াতে মিক্স কৰা নাই এতিয়া পানীখিনি উতলি গৈছে ইয়াতে দি দিছোঁ গোটা গৰম মছলা আৰু লগতে দিছোঁ তেজপাত আৰু লগতে এতিয়া মই ইয়াতে পানীখিনি দি দিম 2 চামুচ তেল দিলে কি হয় চাউলখিনি কিটা ভাঙি নাযায় আৰু চাউল একেবাৰে লাগি নধৰে তাৰ লগত এটা যেটো বিৰিয়ানী চাউল হয় তো লাগি যাব পাৰে সেইকাৰণে তেলটো দিলে এটা হৈ থাকে আৰু দেখিবলৈ ধুনীয়া হয় বিৰিয়ানীটো খাবলৈও টেষ্ট হয় আৰু এতিয়া পানীখিনি যেতিয়া উতলি গৈছে তো চাউলখিনি পানীখিনি দি লৈছোঁ এতিয়া চাউলখিনি বইল কৰি ল'ম তো চাউলখিনি 80% পকাম বেছি নপকাম তো সেইকাৰণে এতিয়া এইখিনি ঢাকনিৰে ঢাকি লৈছোঁ এতিয়া উতলি আছে পানীখিনি আৰু যেতিয়া উতলা হৈ গৈছে এতিয়া এইখিনি চাম মই কিমানখিনি পকিছে তো সেইটো আঙুলিৰে চাব লাগিব কাৰণ এইটো এটা ভাঙি চালে গম পাম তো এইখিনি হৈ গৈছে অলমষ্ট এতিয়া এইখিনি পানী যি কৰিবৰ কাৰণে এটা ফুটা বাচন যিটো আমি চাউল ধোৱাত ব্যৱহাৰ কৰোঁ সেনেকুৱা বাচনত ঢালি পেলাই তলত এটা বাচন থৈ দিলে একদম চাউলখিনিৰ পৰা ফৰফৰীয়া হৈ যায় আৰু বিৰিয়ানী বনোৱাৰ আগত সদায় চাউলখিনি ফৰফৰীয়া কৰি ল'ব লাগে পানী চাউলত কেতিয়াও বিৰিয়ানী বনাব নালাগে বিৰিয়ানী ভাল নহয় তো এইটো কথা সদায় মনত ৰাখিব লাগে তো সেইকাৰণে এতিয়া মই এনেকৈ কৰি লৈছোঁ আৰু তলত এটা বাচন দি দিছোঁ যিখিনি পানী থাকে তলত নামি যাব এতিয়া গেছত বহাইছোঁ ডেক্সি আৰু ইয়াতে দিছোঁ তেল আৰু এতিয়া এইখিনিতে যিখিনি মই পিয়াজ কাটি লৈছিলোঁ পাতলকৈ সেই পিয়াজখিনি দি লৈছোঁ আৰু ইয়াৰে বিৰিয়ানী বনাওঁতে এটাই যে পিয়াজ ভাজোঁতেহে অলপ সময়টো বেছি লয় তো পিয়াজটো কাৰণ কিয় ব্ৰাউন কৰিব লাগে যে ৰঙচুৱা কৰিব লাগে সেইকাৰণে অলপ সময় লয় তো এতিয়া চামুচেৰে লৰাই পেলাই এনেকৈ মই এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম এইখিনি অলপ সময় লয় তো এতিয়া এইখিনি ফ্ৰাই হ'বলৈ দিছোঁ অলপ একদম হাই ফ্লেমত এইখিনি অলপকৈ এতিয়া ফ্ৰাই হৈ আহি আছে তো এইখিনি 10 মিনিটমান লাগি যায় 10-15 মিনিট সময় লাগি যায় এইখিনি ফ্ৰাই হওঁতে যদি বেছি আৰু 2-3 কিলো বনাই তো আৰু বেছি অলপ সময় লয় বাছ এইখিনি মানে এক্সট্ৰা সময় এটা এইটোতে লাগে বাকী গোটেইখিনি ইজি প্ৰচেছ হয় তো এতিয়া এইখিনি অলপকৈ উঠাই লৈছোঁ তেলখিনি জে কৰি আৰু বাকী চিকেনখিনি ইয়াতে দি লৈছোঁ বাকী পিঁয়াজৰ ওপৰত আৰু এতিয়া পিঁয়াজখিনিৰ লগত চিকেনখিনি ভালকৈ মিক্স কৰি ল'ম কাৰণ চিকেনখিনিৰ পৰা এতিয়া পানী ওলাব সেইকাৰণে এইটো অলপ সময় ভাজি ল'ম তো চিকেন আৰু পিঁয়াজটো এনেকৈ মিক্স কৰি লৈ আছোঁ এতিয়া ইয়াতে মই এড কৰিব লাগিব মছলা যিখিনি মছলা মই ৰেডি কৰিছিলোঁ সেইখিনি মছলা মই যিটো কৈছোঁ ইজি পদ্ধতিত বনাইছোঁ সহজ পদ্ধতিত সেইকাৰণে মছলাখিনি মই আগতে ৰেডি কৰি লৈছিলোঁ তো এতিয়া এইখিনি মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াতে মছলাখিনি দি দিম মছলাখিনিত মই পানী ব্যৱহাৰ কৰা নাই ড্ৰাই শুকানকৈ দিছোঁ কাৰণ কিয় পানী বিৰিয়ানীত ব্যৱহাৰ কৰিব নালাগে এতিয়া মছলাখিনি ঢালি দিছোঁ বাতিত যিখিনি মছলা মই লৈছিলোঁ মিলাই পেলাই সেইখিনি দি লৈছোঁ এতিয়া ইয়াতে মই এইখিনি চামুচেৰে ভালকৈ মিক্স কৰি ল'ম মছলাখিনি চিকেনৰ লগত ভালকৈ মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াতে মই দিম আদা নহৰু কাটি পেলাই মই পেষ্ট কৰি লৈছিলোঁ আৰু একেলগে মিক্স কৰা তো সেই মিক্স কৰা পেষ্টখিনি ইয়াতে 2 চামুচ দি ল'ম আদা নহৰুৰ পেষ্ট আৰু এইটো 2 চামুচ দি লৈছোঁ এইখিনিতে আৰু লগতে ইয়াতে কাশ্মীৰী মিৰ্চটো মই ইয়াতে ডাইৰেক্টকৈ দিছোঁ ইয়াতে মিক্স কৰা নাছিলোঁ আৰু লগতে দিছোঁ ব্লেক পেপাৰ জালুকৰ গুড়ি আৰু এইটো গৰম মছলা গোটা গৰম মছলা কুটি পেলাই দিছোঁ লগতে দিছোঁ টমেটো পেষ্ট আৰু এইটো অপশ্যনেল হয় দিলেও হয় নিদিলেও হয় এইটো মানে ধনিয়াৰ পেষ্ট এটা হয় সেইটো ধুনীয়া গোন্ধ এটাৰ কাৰণে দিয়া যায় এইটো আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম ভাজি ল'ম অলপ সময় আৰু ইয়াতে দি দিছোঁ এতিয়া
তেজপাত দুটা আৰু এতিয়া এইখিনি অলপ সময় ফ্ৰাই কৰিব লাগিব মানে ভুনি ল'ব লাগিব আৰু ভুনাৰ পাছত মই এইখিনিতে দি দিছোঁ ইয়াতে দৈটো সদায় আমি যেতিয়া আমি বিৰিয়ানীত দিওঁ সদায় মেল্ট কৰিব লাগে মানে কি একদম ফেটি ল'ব লাগে যাতে ইয়াতে গোটা হৈ নাথাকে তেতিয়া মানে ফেটি ল'লে কি হয় দেখাত ধুনীয়া হয় আৰু গ্ৰেভিটো বহুত ধুনীয়াকৈ উঠি আহে আৰু সেইকাৰণে সদায় ফেটি লৈ পেলাই দিব লাগে তো এতিয়া এইটো অকণমান সময় ভাজি ল'ম তাৰ কাৰণে অলপ সময় ঢাকন মাৰি দিব লাগিব ঢাকন মাৰি পেলাই 80% লৈকে পকাই ল'ম কাৰণ যেহেতু বিৰিয়ানী হয় তেতিয়া দমত দিম যেতিয়া সেইকাৰণে 80% পকাই ল'ম এতিয়া নিমখ দি দিছোঁ সোৱাদ অনুসৰি যিমানখিনি মোৰ চিকেন আছে ইমান নিমখ আৰু লগতে দিম মই এতিয়া নেমু এনে মই দুটা দিওঁ এতিয়া মই ইয়াতে যেহেতু দৈটো অলপ বেছি দিছোঁ সেইকাৰণে নেমু মই এটা মানে চেপি লৈ পেলাই এনেকৈ ডাইৰেক্ট দি দিছোঁ নতুবা এনেকৈ বাটিত চেপি লৈ পেলাই ঢালি দিওঁ তো আপোনালোকে বেছি বনালে সেনেকৈ দিব পাৰে তো এতিয়া এইখিনি নেমু দি লৈছোঁ দি পেলাই এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম এতিয়া এইখিনি মিক্স কৰি লৈছোঁ আৰু এতিয়া ঢাকন দি লওঁ অলপ সময় ঢাকন দি পেলাই 5 মিনিটমান এইখিনি ঢাকন দি পেলাই পকাই লৈছোঁ ঢাকনটো খুলি পেলাই চাইছোঁ যে এইখিনি অলপ তল লাগু হৈছে আৰু তো ভালকৈ লৰাই দিছোঁ তো এতিয়া উতলিব ধৰিছে আৰু এতিয়া অলপ পাছত ইয়াত মই যেতিয়া আধা অলপ পকা আৰম্ভ হ'ব আৰু তেতিয়াই মই ইয়াত চাউলখিনি এড কৰি দিম সেইকাৰণে চামুচেৰে চাইছোঁ কিমানখিনি হৈছে একদম পূৰা পকি গ'লে যদি দিয়ে তো দমত গ'লে পূৰা মানে গলি যাব মানে চিকেনখিনি এতিয়া কেওৰা অইল বুলি কয় এইটো অপশ্যনেল হয় আপুনি যদি গোন্ধ থকা ভাল পায় তেতিয়াহে দিব নাপালে নিদিব নতুবা খাই বেয়া লাগিব তো এইটো দিল্লী কলকাতাৰ মানুহে বেছি ব্যৱহাৰ কৰে এইবোৰ এতিয়া চাউলখিনি একদম ফৰফৰীয়া হৈ গৈছে এনেকৈ পানী জিৰ কৰাৰ কাৰণে এই জিৰ কৰা চাউলৰখিনি এতিয়া চিকেনৰ ওপৰত দি দিম এতিয়া আৰু এটা অপশ্যন আছে যদি আপুনি সেনেকুৱা অপশ্যনত বনায় তো সময় লৈ পেলাই বনাব লাগে প্ৰথমে চিকেন দিয়ে তাৰপিছত আকৌ চাউল আকৌ চিকেন আকৌ চাউল এনেকুৱা ষ্টেপ বাই ষ্টেপ দি পেলাই আৰু এটা পদ্ধতিত বনাব পৰা যায় কিন্তু সেইটো অলপ সময় লাগে তো এতিয়া মই এনেকৈ শ্বৰ্টকাট বনাই আছোঁ যিটো সেইকাৰণে এনেকৈ ঢালি দিছোঁ এতিয়া ওপৰত ইয়াতে দি দিছোঁ পুদিনা পাত পিঁয়াজ যিখিনি মই ভাজি কিনে উঠাইছিলোঁ সেইখিনি ধনিয়া পাত দি দিছোঁ পুদিনা ধনিয়া একেলগে আছে আৰু লগতে এতিয়া দুটা কালাৰ ব্যৱহাৰ কৰিম মই যিটো ব্ৰাউনটোতো এইটো কালাৰটো আহিব পিঁয়াজৰ পৰা আৰু লগতে এতিয়া দিছোঁ হালধীয়া আৰু কমলা কালাৰ এটা অলপ দিছোঁ বেছি নহয় জাষ্ট অলপ কালাৰ হ'লে বিৰিয়ানী লাগে নতুবা পোলাও লাগিব সেইকাৰণে এইটো কালাৰটো দি দিছোঁ আৰু অৰেঞ্জটো অলপ দি দিছোঁ আৰু এতিয়া জলকীয়া আকৌ ওপৰেৰে পিঁয়াজ দি লৈছোঁ দি পেলাই এতিয়া এইখিনি দমত দিব লাগিব সেইকাৰণে ঢাকনি ঢাকি দিম তো এতিয়া গোটেইখিনি এনেকৈ ঠিক কৰি দিছোঁ আৰু এতিয়া এইখিনি দম দিব লাগিব দম দিবৰ কাৰণে মই ব্যৱহাৰ কৰিম ঘৰুৱা পদ্ধতি নতুবা আপুনি চাৰিওফালে এনেকৈ পেপাৰ লগাই দিব পাৰে বা আটা মঠি পেলাই আটা লগাই দিব পাৰে তো মই এইটো পদ্ধতি দিছোঁ যিটো আমাৰ চিলপাতা পদ্ধতি তো আধা ঘণ্টা দমত দি তাৰপাছত নমাই দিছোঁ এতিয়া খুলি চাইছোঁ এতিয়া ইয়াক মানে ওপৰ তল কৰিব লাগিব তলৰ বস্তু ওপৰত আনিবলৈ পূৰা মিক্স কৰিব লাগিব যেতিয়া নিমখখিনি গোটেই মছলা আৰু চাউল গোটেই একেলগে মিক্স কৰিবৰ কাৰণে বিৰিয়ানী সদায় ভালকৈ মিক্স কৰিব লাগে তো তেতিয়া গোটেই টেষ্টটো পোৱা যায় তো এতিয়া ওপৰ তলকৈ অলপ সময় লাগে এইখিনি কৰিবলৈ বাছ 5 মিনিট এইখিনি মিক্স কৰিলে হৈ যায় তো এইখিনি মই মিক্স কৰি লৈছোঁ আৰু দেখুৱাই দিছোঁ যে একদম ধুনীয়াকৈ হৈছে চিকেনটো একদম স্মগি টাইপ হৈছে আৰু এনেকৈ খাবলৈও খুব বেছি টেষ্টি হয় এনেকৈ শ্বৰ্টকাটকৈ বনালেও মানে কম সময়ৰ ভিতৰতে হৈ যায় এই আছিলে আজি মোৰ চিকেন বিৰিয়ানী ৰেচিপি আপোনালোকে যদি এতিয়া ইফতাৰত বনোৱা নাই তো ইফতাৰত বনাব পাৰে বা কেতিয়াবা ঘৰত আলহী আহিলে বনাব পাৰে এনেকৈ শ্বৰ্টকাটকৈ তো এনেকৈ খাবলৈও টেষ্টি হয় আৰু কম সময়ৰ ভিতৰত হৈ যায় আৰু লগতে ইয়াতে মাটনৰো বনাব পাৰে চেম পদ্ধতিত তো বহুত ইজি পদ্ধতি হয় এনেকৈ বনালে তো এইটোৱে মোৰ আজিৰ ৰেচিপি আছিলে চিকেন বিৰিয়ানী ৰেচিপি ইফতাৰী স্পেচিয়েল আৰু আপোনালোকে যদি আজিলৈকে বনোৱা নাই যিবিলাকে নাজানে তেওঁলোকে এনেকৈ চাই পেলাই বনাব পাৰে যে ৰেষ্টুৰেণ্টত গৈ পেলাই খায় বা ঘৰত নবনায় তো তেওঁলোকে এনেকৈ চাই বনাব পাৰে তো এই আজি ৰেচিপি আছিলে বাই